হেল্ল এভরিওয়ান, মোৰ নতুন এটি ভিডিওলে পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি হৈছে 30 ডিচেম্বৰ শনিবাৰ আৰু আজি ঘৰলৈ যাব আহিছোঁ, মানে পাঠশালালৈ যাব আহিছোঁ। মৰিগাঁৱৰ পৰা এতিয়া জাগীৰোড পালোঁ, জাগীৰোড ষ্টেচনত ৰখি আছোঁ। ট্ৰেইনত যাম কাৰণ ট্ৰেইনত গ'লে মোৰ কাৰণে সুবিধা হয়, ৰাতি পাওঁগৈ ঘৰ আৰু ৰাতি পালেও ঘৰৰ ওচৰতে নামিব পাৰোঁ, সেইকাৰণে সুবিধা হয়। সেইকাৰণে মই ট্ৰেইনতে অহা যোৱা কৰোঁ আৰু কম পইচাতো যাব পাৰোঁ, যিহেতু সুবিধাটো পালে কোনে নল'ব বাৰু, হয়নে নহয়? সেয়াই এতিয়া মই বহি আছোঁ, মানে থিয় হৈ বৰিং হৈ গৈছোঁ, গতিকে বহি লৈছোঁ এতিয়া আৰু এটা ছিট পাইছোঁ, বহি লৈছোঁ। তাৰপিছত ট্ৰেইনবিলাক ন এতিয়া বহুত বেছি লেট হোৱা হৈছে। আপোনালোকে যদি এতিয়া বৰ্তমান ট্ৰেইনত জাৰ্ণি কৰে গম পাবই ট্ৰেইনবোৰ বহুত লেট হোৱা হৈছে। এতিয়া মই যোনখন ট্ৰেইনত যাম, হৈবগাঁও ডিমু বুলি লিখা থাকে, সেই ট্ৰেইনখন আহিব লাগে 2:40, কিন্তু এতিয়া 3:30 বাজিল, এতিয়ালৈকে অহা নাই। মানে প্ৰতিখন ট্ৰেইন এতিয়া 2 ঘণ্টা 2.5 ঘণ্টাকৈ লেট চলি আছে। ট্ৰেইন লাইন কাম চলি থকাৰ কাৰণে লেট চলি আছে বুলি কৈছে। সেইকাৰণে আৰু মোৰ যেন ইমান বেছি কফ হৈছে, চৰ্দি কাহ, মানে ৰাতি শুবই নোৱাৰোঁ, ইমান কাহ হৈ আছে কাৰণ বহুত ঘূৰা ফুৰা কৰি থকা হৈছে। এইকেইদিন ৰেষ্টে লোৱা নাই, যি টি পানী খাইছোঁ, মানে ঠাণ্ডা পানী, কিনা পানী, যিকোনো ঠাইৰ পানী খাইছোঁ, গতিকে আজি একদম মানে পূৰা টুপি চুপি লগাই প্ৰটেকশ্যনত আহিছোঁ, যাতে চৰ্দি কাহ, ট্ৰেইনত গ'লেতো বহুত বেছি বতাহ লাগিব, গতিকে একদম পূৰা টুপি চুপি লগাই প্ৰটেকশ্যনত আহিছোঁ যাতে বেমাৰ আৰু বেছি নাবাঢ়ে। 30 তাৰিখ আজি শনিবাৰ যিহেতু, সেইকাৰণে আৰু দেওবাৰটোতো 31 ডিচেম্বৰ পৰিব, বন্ধ হৈ থাকিব, আৰু 1 জানুৱাৰী, গতিকে 2 জানুৱাৰী দিনাখন আকৌ উভতি আহিম ডিউটিত জইন কৰাৰ কাৰণে। তো নতুন বছৰটো পুৰণা বছৰটো ঘৰৰ মানুহৰ লগত, মিষ্টাৰ লগতে পাৰ কৰিম বুলি ভাবিছোঁ, কাৰণ ইয়াতে ভাড়া ৰুমত অকলে অকলেতো ভালো নালাগে। আৰু এতিয়া ৰখোঁতে বহুত অপেক্ষাৰ পিছত ট্ৰেইন আহিছে, ইফালে সিফালে চৰ্দি কাহ হৈ আছে বুলি যে ঘৰতে আছোঁ তেনেকুৱা নহয়, বহুত বেছি ঘূৰি ফুৰা হৈছে, গতিকে মানে চৰ্দি কাহটোৱে মানে এৰিবই বিচৰা নাই, সেইবুলি ঘূৰাটোও এৰা নাই। আকৌ আজি মৰিগাঁৱৰ পৰা পাঠশালালৈ যাবলৈ ওলালোঁ। মিষ্টাৰে কৈছে 30 তাৰিখৰ দিনাখনে আহিবা, শনিবাৰ পৰিছে যিহেতু, দেওবাৰটো এনেও বন্ধ হৈ থাকে, সোমবাৰ 1 জানুৱাৰী বুলি বন্ধ হৈ থাকিব, ডিউটি নাথাকে যিহেতু, মঙলবাৰে ডিউটি পোৱাকৈ যাবাগৈ, সেইকাৰণে আহিছোঁ। গতিকে এতিয়া যাওঁ, আপোনালোকক লগ পাই থাকিম বাৰু। এতিয়া মই জাগীৰোডৰ পৰা আহি পালোহি গুৱাহাটী ষ্টেচন। এতিয়া মই বেলেগ এখন ট্ৰেইনত উঠিলোঁ পাঠশালা যোৱাৰ কাৰণে, যোনখন 5:30 ট্ৰেইন যাব লাগে, সেই ট্ৰেইনখন মই আহি নাপালোহি, কাৰণ মই জাগীৰোডৰ পৰা এখন বেলেগ ট্ৰেইনত আহিছিলোঁ আৰু গুৱাহাটীৰ পৰা মিষ্টাৰ ঘৰলৈ, মানে পাঠশালালৈ বেলেগ এখন ট্ৰেইনত যাম, গতিকে জাগীৰোডৰ পৰা অহা ট্ৰেইনখনে ইমান লেট কৰি দিলে মানে আহোঁতে। তো গুৱাহাটীৰ পৰা পাঠশালা যোৱা ট্ৰেইনখন নাপালোহিয়ে, এতিয়া পিছৰ ট্ৰেইনখন যাব 7:30, আৰু 7:30 গ'লে আৰু ক'ৰবাত ক'ৰবাত ৰখি যাব, তেনেকৈ কৰোঁতে কৰোঁতে চাগে ৰাতি 11:00 বজাত ঘৰ পাম। তো বহুত লেট হৈ গ'ল কাৰণ ট্ৰেইন ষ্টেচনৰ ট্ৰেইন লাইনবিলাকৰ কাম কৰি আছে বুলি কৈছে, গতিকে ট্ৰেইনবোৰ আহোঁতে বহুত লেট হোৱা বুলি কৈছে, তাৰ ফলত এনেকৈ বহি থাকিবলগীয়া হৈছে। এতিয়া মানে ৰাতি 11:00 বাজিব ঘৰ পাওঁতে, আৰু ইয়াতে ইমান বেছি হুলস্থুল, গতিকে কথা ক'লেও শুনা নাযায়। তো আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিছোঁ, আপোনালোকক ঘৰত যাওঁ এতিয়া, কিমান সময়ত পাওঁগৈ পাই থাকিম আৰু বাৰু। তো ইয়াতে ইমান হুলস্থুল কথা ক'লেও শুনা নাযায়, তাৰ কাৰণে মই এক্সট্ৰাকৈ ভইচ দিছোঁ আৰু এতিয়া গৈ থাকোঁ। ভিডিঅ'টো ইমানখিনিতে শেষ হোৱা নাই, আজি 30 তাৰিখে ভিডিঅ'টো আৰম্ভ কৰিছোঁ, একদম 1 জানুৱাৰী দিনাখনে শেষ কৰিম। 1 জানুৱাৰী দিনাখন আকৌ আপোনালোকক লগ পাম, আৰু 1 জানুৱাৰী দিনাখন মোৰ হাজবেণ্ডৰ যিহেতু বাৰ্থডেও আছে, গতিকে আমি 1 জানুৱাৰী বুলি মন্দিৰতো যাওঁ আৰু হাজবেণ্ডৰ বাৰ্থডে বুলিও যাওঁ, এনেকুৱা। গতিকে 1 জানুৱাৰী দিনাখন আকৌ আপোনালোকক লগ পাম, ভিডিঅ'টো শেষলৈকে স্কিপ নকৰাকৈ চাই থাকিব। এতিয়া যাওঁ, বাই বাই। আজি
হেল্ল' এভৰিওৱান, আজি হৈছে 1 জানুৱাৰী আৰু মোৰ পিনৰ পৰা আপোনালোক সকলোলৈকে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিলে, হেপী নিউ ইয়েৰ। আৰু আজি যিহেতু 1 জানুৱাৰী, গতিকে বছৰটো আৰম্ভণিতে আমি প্ৰতি বছৰে মন্দিৰত যাওঁৱে আৰু হাজবেণ্ডৰ বাৰ্থডেও হয় আজি, গতিকে বাৰ্থডে বুলিও যাওঁ। দুটা কাম হয়, ওচৰৰ মন্দিৰটোতে আহিছোঁ। আগতে এই মন্দিৰটোৰ ভিডিঅ' মই আপোনালোকক দিছোঁৱে। মন্দিৰটো শিৱ মন্দিৰ হয় আৰু ডাঙৰকৈ এজোপ আহঁত গছ আছে। বহুত দূৰ দূৰৰ পৰা মানুহ আহে, বহুত প্ৰমাণিত মন্দিৰ হয়। আপোনালোকক এই মন্দিৰটোৰ ব্লগ মই আগতেও দেখুৱাইছোঁ, গতিকে সম্পূৰ্ণকৈ দেখাই নাথাকোঁ আৰু এতিয়া। আৰু এতিয়া আমি ধূপ চাকি জ্বলালোঁ, প্ৰসাদ খালোঁ, খাই মেলি এতিয়া আকৌ যাওঁ আৰু এটা মন্দিৰত সোমাম। আৰু বছৰটো ফাৰ্ষ্টতে যেতিয়া মন্দিৰত অহা যায় তেতিয়াহ'লে মনটো বহুত বেছি শান্তি যেন লাগে। আৰু এতিয়া আমি এয়া গেটৰ সন্মুখত আছোঁ আৰু এতিয়া আৰু এটা মন্দিৰলৈ যাম, সেইখিনিও ক'ত যাওঁ আপোনালোকক দেখাম। এতিয়া আমি আকৌ এই মন্দিৰটো পালোহি, হৰেশ্বৰ দেৱালয় পালোহি। তো এতিয়া এইখন মন্দিৰৰ গেটখন, মেইন গেটখন, এতিয়া যাওঁ ভিতৰলৈ দিয়া। তো এতিয়া আমি দুটা মন্দিৰ দৰ্শন কৰি আহি পালোঁ পাঠশালা, ইয়াৰ পাঠশালা টাউনত। তো এওঁ বাৰ্থডেৰ কাৰণে এয়া সৰু সুৰাকৈ কেক লৈ লৈছোঁ আৰু তেওঁ আনিব গৈছে মিঠাই আৰু মই বহি আছোঁ গাড়ীৰ ভিতৰতে। আজি যিহেতু এক তাৰিখ নতুন বছৰ, 1 তাৰিখ মানে ইংৰাজী নতুন বছৰ 1 তাৰিখ, গতিকে আমি দুটা মন্দিৰত গ'লোঁ আৰু দুটা মন্দিৰত দুটা ফুট দিছে। এইটো কলা ফুটটো এটা মন্দিৰত দিছে আৰু এইটো ফুট এটা মন্দিৰত দিছে। এতিয়া মন্দিৰৰ পৰা আহি কেক ল'লোঁ আৰু মিঠাই লওঁ, লৈ ঘৰলৈ যাওঁ। বছ আজি ভিডিঅ'টো ইমানকেইটা সামৰণি মাৰিছোঁ। যদিহে ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। বাই বাই।